আলাইকুম কি খবৰ আপোনালোকৰ আশা নিশ্চয় ভালে আছে ঘৰত মৰ্নিং 9টা বাজিল আজি ঘৰত মানে আলহী মাতিছে সেইকাৰণে ময়ো যাওঁ আৰু এক্সাম চলি আছিল সেইকাৰণে আগতে যোৱা নাই এই ভিডিঅ'টো ডিসেম্বৰ মাহৰে হয় এইকেইদিন দিবৰ টাইমে পোৱা নাছিলোঁ মানে এডিট কৰিবৰে টাইম পোৱা নাছিলোঁ সেইকাৰণে ভাবিলোঁ দি দিওঁ আৰু ঘৰত যাই আছোঁ আৰু সেইকেইদিন ইমান ঠাণ্ডা পৰিছিল আৰু এইজনী হ'ল নাচোন মানে কি আৰু গান চলি আছে সেইকাৰণে পুৰা নাচি আছে এইফালে বাবা কাকা আমাক থব যাই আছে আৰু আমি ঘৰ পামেই আৰু এনেকুৱা বতৰত মানে কৰবাত যোৱাটো অনিচ্ছাও কিন্তু বহুত কিবা এটা ভাল লাগে মই খিৰিকীখন খুলি অলপ বতাহ ফিল কৰিছোঁ ইমান মজা লাগিছে ওয়ালাইকুম আসসালাম মা বলে আইলো আর কত কষ্ট হলে কি আমরা তাহলে এখানে না হাতে রেডি হয়ে থাকলে ভালো না যাচ্ছি না আমার মেন রান্নেরি আমার রান্ধে নিয়ে গীতা আমার কাম করা চলে গীতা একদম পারগত আর কারবাক যদি কেটারিংৰ কাৰণে আৰু ডেকোৰেটৰ কাৰণে লাগে এইকেইটা কণ্টেক্ট কৰিব পাৰে মোক কণ্টেক্ট কৰিলে হৈ যাব হা পারগত আমাৰ এইকেইটা চব বোজা পারগত আর মাংস এফালে পোলাও নতুন পাকঘৰ এইটো হোৱা নাই কমপ্লিট কিন্তু গোটেইখিনি চিষ্টেম কৰি থৈছে আৰু এইফালে খানাৰ যোগাৰ গোটেইখিনি এতিয়া মই পাপৰ পুৰিম এইখিনি পাপৰ কম হ'ব সেইকাৰণে এনেকুৱা ৰাউণ্ড পাপৰ মোৰ ভাগ্যত মানে পাপৰেই আৰু ছোৱালীকেইটা আমাৰ পেহী একদম এক্সপাৰ্ট বহুত এক্সপাৰ্ট এইকেইখন পাপৰ চাওক কি ধুনীয়া ফুলা পাপৰ মানে মোৰ মতে এইকেইটা ঘৰত বনোৱা পাপৰ হয় আমি রিসেপশনের মানুষ এইবিলাক ভগাই আছে ফ্ৰুটছ হা কি কৰা নাই পিছত দিয়া আমি এইখিনি কাম কৰি আছোঁ তাৰপিছত আছে আকৌ দৈ চিৰা আৰু প্ৰিপাৰেশ্যন হৈ আছে আমার পার্টি চলি আছে পার্টি আপোনালোকে দেখাই পোৱা নাই আপেল ভিডিঅ' দেখাটো নাই পোৱা আছে এইটো কল ভিডিঅ' কল খাই পাইছে আপোনালোকে কেতিয়াবা নাই দেখি আঙুৰ আৰু এইটো খেজুৰি বুলি কয় চিনি পাইছে নেকি নাই আমাৰ গাঁৱত প্ৰথম ওলাইছে আমি ফাৰ্ষ্ট টাইম পাইছো নেকি আৰু এয়া হ'ল কমলা আমি চাটনি বনাই কেনে খাওঁ আপোনালোকে খাই পাইছে কোনবা জালৰ গুড়া ধুনীয়া আৰু কি আছৰি আৰু এই কি বুলি কয় বুট কি বুলি আদলি বুট দেখিছা বুলি বুট আৰু এই কি এয়া আছে দৈ মুহৰ দৈ কি বোলে কেন দিলে কি এটুকা দেখি বাইদেউৰ মানুহ যে সেইকাৰণে পুৰা স্মাইল মাৰি আছে আমি সদায় বোরিং লাগছে কিয়া বাবা লাষ্ট চাউদাৰ প্ৰায় হৈছে চাহ দিয়া তাৰপিছত ফল দিয়া এতিয়া যাব দৈখিনি দিলে পিছত ভাত খোৱাটো হ'ব মানে আহি আছে যাই আছে আৰু মোৰ বেছি খোজকাঢ়িলে কঁকাল বিষায় সেইকাৰণে অলপ বহি দিছোঁ কাৰণ আমাৰ ৰিচেপশ্যনৰ মানুহ বহুত আছে বহুত মানুহ এইবাৰ হ'ল দৈ চিৰাৰ টাইম
বুট কেইটা কিন্তু টেষ্টি না টেষ্টি লাগছে মোক দিয়া চলমান এইবিলাক হ'ল আমাৰ ৰিচেপশ্যনৰ মানুহ যদি কাৰোবাক লাগে জনালে হ'ল নতুন বছৰৰ পৰা খোলা হ'ব এতিয়া আমি ভাবি আছোঁ আমি কেটাৰিং খুলিম কেটাৰিং মানে বিয়া যিখিনি গোটেই মানে হেৰি পেণ্ডেলৰ পৰা খোৱাৰ পৰা মেকআপৰ পৰা চব মানে এভেইলেবল হ'ব আমাৰ তাতে মই ৰান্ধনি মই আৰু পেহী ৰান্ধনি এটা মেকআপ তাৰপিছত বাকীকেইটা ডেক'ৰেটিভ আৰু আমাৰ ই হ'ল জৌকাৰ মানে ই হ'ল এণ্টাৰটেইনমেণ্ট কৰিব আৰু ডিজে আছে কালু ডিজে কালু কালি আৰু জিতু ডিজে আছে নাচাতে আমাৰ বাবু যদি মানে কাৰোবাক দৰকাৰ হয় তেতিয়া কণ্টেক্ট কৰিব হা গুয়া গ্যাং কেটাৰিং মানে গাৰ্লছ আৰু গুয়া গাৰ্লছ তো ভালো গুয়া গাৰ্লছ কেটাৰিং জি কেটাৰিং আৰু অন্যতম জি কে জি কে বুলি ক'লে বুজি নাপায় কেটাৰিং জি কেটাৰিং আমি নতুনকৈ ষ্টাৰ্ট কৰিম আপোনালোকে যদি দৰকাৰ হয় আপোনালোকক কণ্টেক্ট কৰিব পাৰিব গোটেইখিনি বস্তু পাব আমাক খালি পইচা দিলে হ'ল না আমাৰ এইটো হ'ল মানে এণ্টাৰটেইনমেণ্ট কৰা এইটো ডাঙৰ অতিথি Apa lesok? Itu nam ki ji? Nam tu? No, Gigi Catering. Hi guys, I'm special sa hi so kya tha na isna ko coffee no? Ami moi doi aru dollar. Aru to ka? Ami doi Eh, mod makan deh, semot makan. এইজন হ'ল আমাৰ গেৰেজৰ মালিক এই ইন্ট্ৰোডাকশ্যন চাহ বাৰে না মানুহ হাই দিয়া মোৰ কেমেৰা অন হৈয়ে আছিল তোমালোক আহা বুলি ইন্ট্ৰোডাকশ্যনটো দিছোঁ এটা চালি ফেমাছ গেৰেজৰ মালিক লাইট চাওঁ হাই দি হাঁহৰ মাংস বাতিত আৰু চাওঁ কেমেৰামেন মাতি আছে মোক এইফালে মুৰ্গীৰ মাংস নিমখ দিয়া নাই আমাৰ ছোৱালী ক'তো কম নাই হা ক'তো কম নাই আমাৰ ছোৱালী পাৰ্টি জজিনা কৈ জজিনা নাই জজিনা এইবোৰ আহি আছে ঠাণ্ডা হ'লে দেৰি হ'লে ভাত খাব মন নাযায় আমাৰ দেৰি হ'ল বাই বাই আৰু মোৰ ঠাণ্ডা লাগিল কাপোৰ চাপোৰ চেঞ্জ কৰি চুৱেটাৰ পিন্ধি লৈছোঁ আৰু আমাৰ তেওঁলোক আহাই নাই বিয়া খাই তো বিয়া খাই আহিলে আমি একেলগে ঘৰত যাম আঞ্জা বনাব লাগিব মানে আলহীও আহিছে নতুনকৈ আৰু আমাৰ মানে ঘৰৰ মানুহখিনি আহিব হাজবেণ্ড আম্মা ভাইটিহঁত অলপ কিবা বনাওঁ মানে মাংস আঞ্জা মাছৰ আঞ্জা চব আছে কিন্তু লোকেল মুৰ্গী অলপ বনাওঁ বাই দে আমি রেডি আমি যাও আম্মা বাই বাই আসসালামু আলাইকুম ওই চলিয়াত যাও বাই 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 আসসালামু আলাইকুম ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু
ফূৰ্তি কৰা নাই নাই বহুত ব্যস্ত হৈছিলো আমি বহুত ফূৰ্তি কৰোঁ ভিডিঅ' কৰিছে ভিডিঅ' কৰিলে বেছিকৈ কান্দাহি এইটো আকৌ কি কান্দান আয়া কি হ'ব যোৱা নে কি ৰাইজসকল বাকীখিনি নকওঁ দে কাৰ ঘড়ীটো দে এই চা তোমালোকৰ সেয়া বান্ধনটো দিয়াচোন বাই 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 যাক বাই